পাহাড় গুছি যায়, পাহাড় যাওয়ার পিছন আমার নাই, আমার কোনো মাতিবাই নাই, আমার কৃষক সংঘা সমিতি আমাক আনি এইখানে বহুয়ালে, বহুয়ার পিছত আমি তাতে বহি আছো, কিন্তু তখনও আমাক দিছে, আমাক নাই দিয়া নহয়, আমার মাতি কোন দিছে, কিন্তু অন্য আকু কবা দিব দিবলগা হলে তখনও আমাক তো দিবই, কিন্তু মনত বহুত দুঃখ লাগে, এই তো পরিস্থিতিত আমি এনেকা থাকিবলগা নহয়, আমিও হেয়ে মানুষে সবসুন, এটা আমি কেনকা বিলয় আমার এটা আপনি আমার গাঁত গলে দেখলে তো বহুত বেয়া লাগে যাব, আমার অখ বেটি এটা নাই, এঘর মানুষ তিনিঘর মানুষ ওলাই আছে, অকমান অকমান, তার বাইরে কারো ঘর মাটি ইমান কোনো নাই, কি করব উপায় নাই, নয় ঘরপা ওলাই দিছো, এটা মো ঘর আপনি যাব পারে, মো ঘর এটা বর্তমান ইমান কনমানহে ওলাই আছে, একোয়ে নাই, সব তেনেকেই এই পেলা মানুষ ওলাই গেছে, তো মো পরিয়াল তো যে সুচুবাইলে পঠিয়ে দিল, মো যেন তেনে পাও উপায় নাই, কি করব লোয়া দুটা কিমান ডাঙর হয়েছে, এটা 14 বছর এটা 7 বছর, আপনার তো গরু ছাগল বহুত দিগদার হয়েছে, এটা গরু ছাগল তো অবস্থা আপনার বানায়, আপনার গরু ছাগল সৌ আস সই পণ যদি ভেটি বনায় নথল জানো মানুষ এজনে, এটা ইয়াত কোনো মানুষ গরু এটা রাখবলে জায়গা নাই, এটা সরকার বানাইছে, এটা সরকার বানা নাই, এখন মানুষে মানে মাটিটা কিনি লৈছিল, কিনি পেলা মানে নিজে বানাইছে নিজৰ খৰচাত, মানে বানপানী হলে গরু ছাগল থাকিব কারণে, ন মানুষজনে মানে কি ঘর কারণে বানাইছিল, ঘর কারণে বানাইছিল, ঘর কারণে বনার কারণে মানে কি সেই মানুষজনে মাটি কোন পেলা লাগে নাই, গরুকিটা মানুষে আনি পেলে তাতে থাকছে, আর তা বুলি আপনি অকন জায়গা না পায়, খোৱা পানী এইবিলাক কোপ মানে আপনি এটা আমার মই কৈছো নহয় আপোনাক যাব লাগিছিল আমার তো জায়গা লাগে, মই যাম যাম এতিয়া খালি গাড়ি যাবনে, হ্যাঁ গাড়ি যাব মানে নাও যাব পাইবনে, নাও যাব পাইব, বলকছেন আপনাদের জায়গা ফল না যাও, এখানে তো আমার কৃষক মুক্তি সংগ্রাম সমিতি বহু মানে, ও হয় ইয়া লেহ তো মিছা গেলে কম, আমি সেইটো হেৰিয়াত আমি থকা মানুহ, আমি বেলেগ এইটো মিছা নকৰোঁ, কিয় সংগ্ৰাম সমিতিয়ে মাটি দি থকাৰ কাৰণে আমি আজিলৈকে এতিয়ালৈকে আছোঁ, আপোনালোক অৰিজিনেল ক'ৰ আছিল দাদা, আমি অৰিজিনেল আপোনাৰ মাজুলী আছিলোঁ, তাতো বানপানীয়ে ভাঙিলে, সবটো বানপানী, তাৰপৰা ভাঙিলে আপোনালোক ইয়ালৈ আহিলে, বানপানীয়ে মানে আমি এতিয়ালৈকে ক'ব লগা 14টা 14 জেগা ভাঙিছে, আপোনাক 14 ঠাইত ঘৰ ভাঙিছে, 14 জেগাত মানে দেউতা কোৱা মতে 14 জেগা, ইয়াত 15-16 নম্বৰে, তাতো পানী ইয়াতো পানী, তাৰপৰা পানীৰ কাৰণে ইয়ালৈ আহিলে, ইয়াতো পানী, ইয়াতো পানী, সমগ্র অসমৰ লগতে গোলাঘাট জিলাৰ দেৰগাঁৱৰ ভয়াবহ বান পৰিস্থিতিৰ আমি কিছু বুজ ললো, এই অঞ্চলৰ কৰৈগুৰি গাঁৱকে ধৰি ব্ৰহ্মপুত্ৰ সৃষ্টিকা বা লেম চাপৰি গোটেই চৰাই চাপৰি গোটেই অঞ্চলবিলাকৰ কিছু অংশলৈ আমি যাবলৈ চেষ্টা কৰিলোঁ, আৰু গৈ আমি ৰাইজৰ লগত কথা পাতি এটা কথা দেখিলোঁ যে আচলতে বান সমস্যা সমাধান কৰিম বুলি প্ৰতিখন চৰকাৰে মুখেৰে কয় আৰু নিৰ্বাচনৰ আগত শ্লোগান দিয়ে যে বানমুক্ত অসম গঢ় দিব আৰু বানপানী সমস্যা নাইকিয়া কৰিবৰ কাৰণে ব্ৰহ্মপুত্ৰ নদীখন ড্ৰেজাৰ লগাই খান্দিব আৰু বান সমস্যা নোহোৱা কৰিবৰ কাৰণে ডাঙৰ ডাঙৰ পেকেজ দিব আৰু তেওঁলোকে বহুত ধুনীয়া ধুনীয়া কথা কয় কিন্তু মূৰকত ইয়াৰ একোৱে আজি এই অঞ্চলৰ ৰাইজে দেখিবলৈ নাপালে যাৰ কাৰণে আজি আগতকৈ ভয়াৱহ বান পৰিস্থিতিৰ মুখামুখি হ'বলগীয়া হ'ল আৰু দ্বিতীয় কথাটো হৈছে আমি বাৰে বাৰে কৈ আহিছিলোঁ যে এই নদী বান্ধসমূহৰ কাৰণে অসমত ভয়াৱহ বানপানীৰ সৃষ্টি হ'ব আজি আমি যিবিলাক অঞ্চললৈ গ'লোঁ সেই অঞ্চলৰ প্ৰতিগৰাকী ৰাইজে কৈছে যে এইবাৰ বানপানীৰ নেচাৰটো সম্পূৰ্ণ বেলেগ সাধাৰণতে বৰষুণৰ বা পাহাৰৰ পৰা নামি অহা পানী লাহে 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 উঠে আৰু এইবাৰ অৰুণাচল প্ৰদেশৰ বান্ধৰ গেট খুলি দিয়াৰ কাৰণে ৰাতি ৰাক্ষসৰ দৰে বাগৰি অহা পানীৰ কাৰণে ৰাতিটোৰ ভিতৰতে মানুহৰ ঘৰ উটি গ'ল মানুহৰ গৰু ছাগলী স্কুল নামঘৰ মন্দিৰ মছজিদ সকলো উৰি গৈছে এই কথাটো এতিয়া কোনো অস্বীকাৰ কৰিব নোৱাৰে আমি কৃষক সংগঠন হিচাপে ৰাইজে সকলোৱে আমি বাৰম্বাৰ কৈছিলোঁ যে নদী বান্ধে এদিন ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি কৰিব ইয়াৰ অন্যতম প্ৰমাণ এয়া আজি ৰাইজে পাইছে আমাৰ ডাঙৰ বিজ্ঞানী নালাগে বহুত ডাঙৰ পণ্ডিত নালাগে নদীৰ কিনাৰত থকা মানুহ আটাইতকৈ ডাঙৰ বিজ্ঞানী তেওঁলোকে নদীখনৰ নেচাৰৰ বিষয়ে জানে তেওঁলোকে বানপানীৰ
চরিত্রের বিষয়ে জানে, এই কথা বতরাবিলাকে উপলব্ধি করেছে। এই বানপানী প্রকৃতির সৃষ্টি করা বানপানী নহয়, এই বানপানী মানুষে সৃষ্টি করা, নদী বান্ধে সৃষ্টি করা বানপানী। আর তৃতীয় কথাটো হয়েছে যে ইমান ডাঙর ডাঙর কথা কোৱাৰ পাছত কেন্দ্রীয় সরকারে কিন্তু আজিলৈকে রাষ্ট্রীয় মানে আমার সমস্যা হিসাবে বানপানী সমস্যাটা গণ্য নকরিলে, সে কংগ্রেস সরকার হোক, বিজেপি সরকার, এজিপি বা যুনে নহক লাগিলে, আমার সরকারের লগত মতলব নাই, কিন্তু এই সমস্যাটা রাষ্ট্রীয় সমস্যা হিসেবে ঘোষণা নকরিলে। আজি তেল, কয়লা, সুনহিল, চাহপাত রাষ্ট্রীয় সম্পদ, কিন্তু আমার সমস্যাটা হলে রাষ্ট্রীয় সমস্যা নহয়। এই কথাখিনি বারম্বার কোৱাৰ পাছত সমস্যাটো সমাধান কৰিব নোৱাৰি আজি কেইদিনমানৰ আগত কেন্দ্রীয় মন্ত্রীগৰাকী অমিত শাহ ডাঙৰীয়া কৈছে অসমৰ বানপানী খানু 50টা পুখুৰী খানিলে সমাধান হৈ যাব। এনেকুৱা ধৰণৰ কাণ্ড জ্ঞানহীন অকর্তৃত্বশীল মন্তব্যই দেৰগাঁও ৰাইজৰ, গোলাঘাটৰ ৰাইজৰ, আজি বোকাখাটৰ ৰাইজৰ, বানপীড়িত ৰাইজে আজি দুখ পাইছে আৰু সেয়া উপলুঙা কৰিছে বুলি তেওঁলোকে গণ্য কৰিছে। 50টা পুখুৰী খানিলে অসমৰ বানপানী নোহোৱা হ'ব, কোন পণ্ডিত, কোন ইউনিভাৰ্চিটিত পঢ়িছিল, ক'ত পঢ়িছিল তেওঁ, কোনে তেওঁক এই কথা ক'লে, এই কথাটো আমি অসমৰ এই বানপীড়িত অঞ্চলৰ পৰা আজি তেওঁক প্ৰশ্ন কৰিব বিচাৰিছোঁ। আৰু তৃতীয় কথাটো হৈছে যে এই আপুনি এই এই যে জলসম্পদ বিভাগে মন্ত্ৰীগৰাকীয়ে যে আধা বনোৱা মথাউৰিত তেওঁৰ অঙহি বঙহীক ঠিকা দি বালিৰে বনোৱা মথাউৰিত যে থিয় হৈ লাইট কেমেৰা একশ্যন ফটো তুলি যে ফেচবুকত দিয়ে খৰালি মহিয়া, কোনোবা এজনে ছাতি ধৰি দিয়ে, গমবুট পিন্ধি যে একশ্যন লৈ লৈ যে ফটো দিয়ে, এইবিলাক যে নাটক আছিল, এইবাৰ আপুনি বলক মাজুলীত কেনেকৈ মথাউৰি ছিঙিছে, আজি কেনেকৈ কলিয়াবৰত মথাউৰি ছিগিলে, শিৱসাগৰত কেনেকৈ মথাউৰি ছিগিছে, ইয়াত কেনেকৈ ৰাস্তা ছিগি ভয়াৱহ বান পৰিস্থিতিৰ সৃষ্টি হৈছে, সেইবোৰ যে বালিৰে বনোৱা দুই নম্বৰী মথাউৰি আছিল, সেইকাৰণে আমি কেন্দ্ৰীয় চৰকাৰক কৈছোঁ অসমৰ জলসম্পদ বিভাগৰ বিৰুদ্ধে এটা CBI তদন্ত হ'ব লাগে। জলসম্পদ বিভাগৰ মথাউৰি নিৰ্মাণৰ নামত বহুত ডাঙৰ কেলেংকাৰী হৈছে, এই কথাটো বিচাৰ হ'ব লাগে, নহ'লে কেনেকৈ এই মথাউৰি এনেকৈ ছিঙিবলৈ পালে, এয়া নিৰ্মীয়মান পথ ছিঙি এতিয়া কেনেকুৱা পানী হৈছে চাওক। ইয়াত ৰাইজে এখন দলং বিচাৰিছিল, কিন্তু দলঙৰ পৰিৱৰ্তে ইয়াত কেইটামান মাত্ৰ কালভাৰ্ট দিছে, যাৰ কাৰণে আকৌ মথাউৰি ছিগিলে। এয়া কি মানে সোণৰ কণী পৰা হাঁহ নেকি মথাউৰি ৰাস্তা, যে আপোনালোকে লাহেকৈ এটা বনাব, দুৰ্বলকৈ বনাব, আকৌ অহা বছৰ পইচা আহিব, আকৌ কোনোবা মন্ত্ৰী বিধায়কৰ বঙহি বঙহিয়ে ঠিকা ল'ব, আকৌ টকা মাৰিব, এয়া নাটক, এই ৰাইজৰ জীৱনক লৈ হেতালি, এনেকৈ পুল দিব, আকৌ অহাবাৰ ক'ব যে আকৌ বনাব লাগে মথাউৰি ছিগিলে, এইটো কি ধন ঘটাৰ আহিলা, বাৰে বাৰে টকা আনিব, আপোনালোকে পইচা খাব আৰু মানুহ ইয়াত উঠি থাকিব, এই নাটক মানুহে বুজি পাইছে। গতিকে আমি এই কথাটো অসম চৰকাৰ, জলসম্পদ বিভাগ, কেন্দ্ৰীয় চৰকাৰক কৈছোঁ যে মানুহ কি অৱস্থাত আছে, কেনেকৈ আছে, আজি চৰকাৰৰ প্ৰতিনিধিয়ে বিস্কুটৰ পেকেট বিলাইছে, বিস্কুটৰ পেকেট বিলাই মানুহক ঘাপ মাৰি তাত মলম লগাব নালাগে, কিয় মথাউৰি ভালকৈ নবনালে, কিয় ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা নহ'ল, কিয় এই PWD বিভাগে এনেকুৱা ইমান দুৰ্বল ৰাস্তা বনাইছিল, কিয় আজি ব্ৰহ্মপুত্ৰ খান্দিম বুলি কৈ খন্দা নহ'ল, এই কথা বতৰাবিলাকৰ উত্তৰ লাগে। গতিকে ৰাইজে কেনেকৈ কৈছে আপোনালোকে দেখিলে যে বানপানী সমস্যাক জীয়াই ৰাখি প্ৰতি বছৰে ফাণ্ডৰ নামত কেলেংকাৰী কৰি মথাউৰি বনোৱাৰ নামত বালি মথাউৰি বনাই মানুহক কি অৱস্থা হৈছে, আজি গোটেই অঞ্চল আমি দেখিলোঁ মানুহে অনবৰতে এতিয়া নোহোৱা নোখোৱাকৈ থাকিবলগীয়া হৈছে, কেতিয়া পানী বাঢ়িব, কেতিয়া ঘৰ সোমাব ঠিক নাই, এই কথাবিলাক লৈ মানুহ থাকিব লগা হৈছে। গতিকে মলম লগাব নালাগে, বিস্কুটৰ পেকেট নহয়, ৰাইজৰ মূল সমস্যা সমাধান কৰক, আকৌ হয়তো বান আহিব পাৰে, গতিকে বানপানী শুকোৱাৰ লগে লগে আমি কোৱা কথাবিলাক সমাধান কৰক, মথাউৰি বনাওক, ৰাস্তা বনাওক, আৰু এতিয়া বান শুকোৱাৰ পিছত যে মানুহৰ বেমাৰ হ'ব তাৰ কাৰণে স্পেচিয়েলি ডাক্তৰ পঠোৱাৰ ব্যৱস্থা কৰক, স্পেচিয়েলি নাৰ্ছ পঠিওৱাৰ ব্যৱস্থা কৰক, পশু খাদ্যৰ ব্যৱস্থা কৰক, এই সমস্যাবিলাক সমাধান কৰিবলৈ আমি দেৰগাঁৱৰ পৰা দাবী জনাইছোঁ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110।